নমস্কাৰ আমাৰ সাংবাদিক বন্ধুসকললৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ আজি আমাৰ এই গড়েশ্বৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি দুৰৱস্থা এইটো আজি আমাৰ আপোনালোকৰ মিডিয়া যোগে নিশ্চয় ৰাইজে গম পাব হয় আজি ঊনৈছশ তেত্ৰিছ চনৰ পৰা গড়েশ্বৰ হায়াৰ ছেকেণ্ডেৰী এনেকুৱা পানীত মানে ডুব যোৱা মানে উদাহৰণ নাই আমি দেখা পোৱা নাছিলোঁ ইমান বছৰে আমি চাকৰি কৰিলোঁ ইয়াতে আমি এনেকুৱা পানী দেখা পোৱা নাছিলোঁ আৰু এইটো আচলতে বৰষুণৰে পানী এইটো কোনো নদীৰ পানী মানে বানপানী নহয় গতিকে কি কাৰণত এনেকুৱা হৈছে আমি কাৰণবোৰ ঠিক তেনেকৈ আমি এতিয়া ক'ব নোৱাৰিম নিশ্চয় হয়তো পানী যোৱা আমাৰ যি পথ সেই পথবিলাক নোহোৱাৰ ফলতে হয়তো পানী ইয়াতে আমাৰ বৰষুণৰ পানীয়ে জমা হৈ পেলাই এনেকৈ আজি বানপানীৰ পৰিস্থিতি হৈছে গতিকে আমি আজি আমি পাঠদান আজি বন্ধ ৰাখিব লগা হ'লোঁ কাৰণ ল'ৰা ছোৱালীয়ে আমাৰ গোটেই ইউনিফৰ্ম মানে জিকি জিকি আজি বিদ্যালয়ত আহিছে আৰু কেনেকৈ ক্লাছ কৰিব সেইকাৰণে আমি তেওঁলোকক আমি ঘৰলৈ যাবলৈ দিলোঁ আমাৰ ইতিমধ্যে কেইবাটাও ৰুম আমাৰ এতিয়াও মানে পানীৰ তলতে আছে কেতিয়াবা শুকাই আমি এতিয়া ক'ব নোৱাৰোঁ ঠিক তেনেকৈ গতিকে আমাৰো মানে কাপোৰ কানি জিকিছে আজি বিদ্যালয়লৈ আহোঁতে তথাপিও আমাৰ শিক্ষক শিক্ষয়িত্ৰী এতিয়ালৈকে আমালৈ একো মানে বাৰ্তা অহা নাই নিশ্চয় তেখেতসকলে গম পালে আমাৰ তেখেতসকলে নিশ্চয় চিন্তা চৰ্চা কৰিব আমি এতিয়া অলপ পিছতে আমি আমাৰ যি আমাৰ চক্ৰ বিষয়া মহোদয়ক আমি লগ কৰিবলৈ যাম আমাৰ পৰা আমি লিখিত আকাৰে কিবা এটা আমি আবেদন জনাম গতিকে তেখেতসকলে নিশ্চয় ওপৰ মহললৈ এইটো নিশ্চয় বাৰ্তাটো প্ৰেৰণ কৰিব আৰু কৰিলে নিশ্চয় কিবা এটা সিদ্ধান্ত ল'ব আৰু আৰু মই ই আজি এই মিডিয়া যোগে মই আহ্বান জনাব বিচাৰিছোঁ আমাৰ যিসকল কৰ্মা কৰ্মকৰ্তাসকল আছে বিষয়াসকল আছে তেখেতসকলে নিশ্চয় সামগ্ৰিকভাৱে আমাৰ গৰেশ্বৰ অঞ্চলৰ যি বৰষুণৰ পানীৰে যি বানপানী হৈছে এইটো নিশ্চয় সমাধানৰ মানে স্থায়ী সমাধান ওলোৱাৰ কাৰণে চেষ্টা কৰিব এইখিনিয়ে মই আহ্বান জনাইছোঁ আৰু এইখিনিয়ে নমস্কাৰ আমাৰ সাংবাদিক বন্ধুসকললৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ আজি আমাৰ এই গণেশ্বৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি দুৰৱস্থা এইটো আজি আমাৰ আপোনালোকৰ মিডিয়া যোগে নিশ্চয় ৰাইজে গম পাব হয় আজি ঊনৈছশ তেত্ৰিছ চনৰ পৰা গণেশ্বৰ হায়াৰ ছেকেণ্ডেৰী এনেকুৱা পানীত মানে ডুব যোৱা মানে উদাহৰণ নাই আমি দেখা পোৱা নাছিলোঁ ইমান বছৰে আমি চাকৰি কৰিলোঁ ইয়াতে আমি এনেকুৱা পানী দেখা পোৱা নাছিলোঁ আৰু এইটো আচলতে বৰষুণৰে পানী এইটো কোনো নদীৰ পানী মানে বানপানী নহয় গতিকে কি কাৰণত এনেকুৱা হৈছে আমি কাৰণবোৰ ঠিক তেনেকৈ আমি এতিয়া ক'ব নোৱাৰিম নিশ্চয় হয়তো পানী যোৱা আমাৰ যি পথ সেই পথবিলাক নোহোৱাৰ ফলতে হয়তো পানী ইয়াতে আমাৰ বৰষুণৰ পানীয়ে জমা হৈ পেলাই এনেকৈ আজি বানপানীৰ পৰিস্থিতি হৈছে গতিকে আমি আজি আমি পাঠদান আজি বন্ধ ৰাখিব লগা হ'লোঁ কাৰণ ল'ৰা ছোৱালীয়ে আমাৰ গোটেই ইউনিফৰ্ম মানে জিকি জিকি আজি বিদ্যালয়ত আহিছে আৰু কেনেকৈ ক্লাছ কৰিব সেইকাৰণে আমি তেওঁলোকক আমি ঘৰলৈ যাবলৈ দিলোঁ আমাৰ ইতিমধ্যে কেইবাটাও ৰুম আমাৰ এতিয়াও মানে পানীৰ তলতে আছে কেতিয়াবা শুকাই আমি এতিয়া ক'ব নোৱাৰোঁ ঠিক তেনেকৈ গতিকে আমাৰো মানে কাপোৰ কানি জিকিছে আজি বিদ্যালয়লৈ আহোঁতে তথাপিও আমাৰ শিক্ষক শিক্ষয়িত্ৰী এতিয়ালৈকে আমালৈ একো মানে বাৰ্তা অহা নাই নিশ্চয় তেখেতসকলে গম পালে আমাৰ তেখেতসকলে নিশ্চয় চিন্তা চৰ্চা কৰিব আমি এতিয়া অলপ পিছতে আমি আমাৰ যি আমাৰ চক্ৰ বিষয়া মহোদয়ক আমি লগ কৰিবলৈ যাম আমাৰ পৰা আমি লিখিত আকাৰে কিবা এটা আমি আবেদন জনাম গতিকে তেখেতসকলে নিশ্চয় ওপৰ মহললৈ এইটো নিশ্চয় বাৰ্তাটো প্ৰেৰণ কৰিব আৰু কৰিলে নিশ্চয় কিবা এটা সিদ্ধান্ত ল'ব আৰু আৰু মই আজি এই মিডিয়া যোগে মই আহ্বান জনাব বিচাৰিছোঁ আমাৰ যিসকল কৰ্মা কৰ্মকৰ্তাসকল আছে বিষয়াসকল আছে তেখেতসকলে নিশ্চয় সামগ্ৰিকভাৱে আমাৰ গৰেশ্বৰ অঞ্চলৰ যি বৰষুণৰ পানীৰে যি বানপানী হৈছে এইটো নিশ্চয় সমাধানৰ মানে স্থায়ী সমাধান ওলোৱাৰ কাৰণে চেষ্টা কৰিব এইখিনিয়ে মই আহ্বান জনাইছোঁ আৰু এইখিনিয়ে